এক কোটি বিশ লাখ টকীয়া এখন কাঠৰ দলং নিৰ্মাণৰ দুবছৰ নহওঁতেই জহি খহি গৈছে দলংখন দলংখনৰ বাবে জীয়াতো ভুগিবলগীয়া হৈছে মায়ঙৰ একাংশ ৰাইজে মায়ঙৰ বুঢ়াবুঢ়ী আৰু পাউফকাটি গাঁও পঞ্চায়তৰ ভকৰীয়া নৈৰ ওপৰত আছে এইখন কাঠৰ দলক শীঘ্ৰে দলং মেৰামতিৰ ব্যৱস্থা নকৰিলে বাৰিষা পথছোৱে যোগাযোগ বিচ্ছিন্ন হোৱাৰ আশংকা অঞ্চলবাসীৰ এই সন্দৰ্ভত আমাক অধিক দেখুৱাব আমাৰ সাংবাদিক নজৰুল ইছলামে হয় মই এই মুহূৰ্তত উপস্থিত আছোঁ মৰিগাঁও জিলাৰ মায়ঙৰ যি বুঢ়া বুঢ়ী পঞ্চায়তৰ অন্তৰ্গত পাতেকী বুঢ়ী এলেকাত আজি আমি দেখুৱাম এখন বিধ্বস্ত দলং জৰাজীৰ্ণ দলং এই জৰাজীৰ্ণ কাঠৰ দলংখনেৰে এই অঞ্চলৰ ৰাইজে কিদৰে ইপাৰ সিপাৰ কৰে সেই দৃশ্য আমি দেখুৱাবলৈ চেষ্টা কৰিম এক কোটি বিশ লাখ টকা ব্যয়েৰে নিৰ্মাণ কৰা এই কাঠৰ দলংখন দুবছৰ নহ'লেই জহি বহি গ'ল গুৱাহাটীৰ এজন ঠিকাদাৰে এই দলংখন নিৰ্মাণ কৰিছিল আৰু ইয়াত যি কাঠ ব্যৱহাৰ কৰিব লাগিছিল সেই কাঠ ব্যৱহাৰ নকৰাৰ পৰিণতিত এয়া আজি এটা বিভৎস দৃশ্য এটা আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ এইমাত্ৰ এই মুহূৰ্তত এজন শিক্ষক পাইছোঁ যে আপুনি ক'ত ক'ত স্কুল নকৰে আপুনি মই চিধাগুৰি এল পি স্কুল হয় মোৰ শিক্ষা অহা যোৱা কৰে মানে খুব কষ্ট হয় এই দলংখন নিৰ্মাণ কৰিব বেছিদিন হোৱাই নাই হয় এতিয়া জৰাজীৰ্ণ অৱস্থা গতিকে এনেকুৱা এতিয়া আপুনি ঘূৰিব লাগিব আকৌ ঘূৰিব লাগিব ঘূৰি গৈ আকৌ মানে ৰিটাৰ্ণ হৈ পেলাই শিলিভি হৈ আহিব লাগিব হয় এয়া এগৰাকী শিক্ষকৰ ভাষ্য এনেদৰে আমি মই ইয়াত যিখিনি সময় উপস্থিত থাকিলোঁ দেখুৱাইছোঁ আপুনি ক'ৰ পৰা আহিছিলে সোণাপুৰৰ পৰা আহিছিলে ক'ত যাব আহিছিলে এতিয়া কি কৰিব আপুনি ঘূৰি যাব লাগিব ন এই দলংখনে যাব নোৱাৰিম হয় এয়া আছিলে সোণাপুৰৰ পৰা অহা এগৰাকী যাত্ৰী তেখেতে পৰিবাৰক লৈ আহিছিলে আৰু এটি কণমানি কেঁচুৱা লৈ আহিছিলে কিন্তু তেওঁলোকে যাব নোৱাৰিলে এই দলংখনৰ অৱস্থাটো আমি দেখুৱাবলৈ চেষ্টা কৰিম পকৰীয়া নৈৰ কাষতে থকা এই দলংখন এতিয়া বিধ্বস্ত হৈ পৰিছে জৰাজীৰ্ণ হৈ পৰিছে এফালে পকৰীয়াত চলি আছে অবৈধ খনন কাৰ্য দিনে নিশাই ট্ৰেক্টৰ আৰু জে চিবিৰে অবৈধ মাটি খনন কাৰ্য চলাই আছে নদীখনৰ পাৰতে আৰু এই নদীখনৰ ওপৰতে আছে এখন কাষতে এই কাঠৰ দলংখন এই কাঠৰ দলংখন আমি দেখুৱাবলৈ চেষ্টা কৰিম এই দলংখনৰ অৱস্থাটো চাওক এক ভয়ানক দৃশ্য ইফালে কোনোৱে পদ্ধ ইয়াত মটৰ চাইকেল এখনো যাব নোৱাৰে চাইকেলো যাব নোৱাৰে সিপাৰৰ মানুহ সিপাৰে ৰৈ গৈছে আৰু ইপাৰৰ মানুহ ইপাৰে লৈ গৈছে এয়া আমি দেখুৱাবলৈ চেষ্টা কৰিম এই এই এইবোৰ টমটম এয়া টমটমেই হওক ট্ৰেক্টৰে হওক মটৰ আৰোহীয়ে হওক তেওঁলোকে এটা বাইপাছ এটা উলিয়াইছে ধন্যবাদ জ্ঞাপন কৰিছোঁ নশ্ৰুল আপোনাক এই মুহূৰ্তত আমাক দৃশ্যাংশ দেখুৱাৰ বাবে